নমস্কাৰ টিপছ অফ মৃদুললৈ স্বাগতম জনাইছো অন্যটি টিপছলৈ আজি মই কবলৈ আহিছো আজি কিছুদিনৰ আগত মই আপোনালোকক খুব কৈ আছিলো ক্ৰিয়েটিভ কমন ভিডিও এই ভিডিওটো আপুনি ক'ত পাব ইউটিউবৰ ক'ৰ পৰা আপুনি ডাউনলোড কৰি ল'ব পাৰিব ক'ৰ পৰা ডাউনলোড কৰি লৈ আপুনি আপোনাৰ চেনেলত এডিট কৰি আপুনি তাৰ পৰা ওৱাচ টাইম ল'ব পাৰিব তাৰ পৰা আপুনি চেনেলটো মনিটৰাইজো কৰিব পাৰিব এই টিপছটো মই দেখাবলৈ আহিছো ক'ৰ পৰা কেনেকৈ আপুনি বিচাৰি পাব সেই ক্ৰিয়েটিভ কমন ভিডিওটো আওক চাওকচোন আপোনালোকে কেনেকৈ বিচাৰি উলিয়াব পাৰি মোবাইলৰ পৰা কৰিলে ডেস্কটপ মোড কৰি ল'ব প্ৰথমে তাৰ পিছত এই সাৰ্চ বাৰত আপুনি কিবা এটা টাইপ কৰিব আপোনাক কি ভিডিও লাগে মই লিখি দিম ধৰক ডগ ভিডিও কুকুৰৰ ভিডিও মই বিচাৰিছো আপুনি ইয়াত লিখি সাৰ্চ কৰি দিব লগে লগে আপোনাৰ সন্মুখত ওলাই পৰিব কুকুৰৰ ভিডিও মৰম লগা ধুনিয়া ধুনিয়া কুকুৰ আপোনাৰ সন্মুখত আহি যাব এই ভিডিওবোৰ তললে চক বহুত ভিডিও আহিব এই ভিডিওবোৰৰ মাজৰ পৰা আপুনি বিচাৰি উলিয়াব লাগিব ক্ৰিয়েটিভ কমন ফিল্টাৰত যাব ফিল্টাৰত ক্লিক কৰি দিলে দেখিছে লাষ্ট ডে টুডে এনেকৈ কৰি ইয়াত এটা অপচন আছে ক্ৰিয়েটিভ কমন এইটো ৰঙা চিনে দেখাইছো ইয়াত ক্লিক কৰি দিলে এখিনি ভিডিও আহিব এইখিনি গুটেখিনি ক্ৰিয়েটিভ কমন ভিডিও ইয়াৰ পৰা আপুনি ডাউনলোড কৰি আপোনাৰ চেনেলত আপলোড কৰিব পাৰে অৱশ্যে এডিট কৰিব লাগিব যদি আপুনি মনিটৰাইজ হোৱাটো বিচাৰে বা ওৱাচ টাইম লোৱাটো বিচাৰে যদি মোৰ ভিডিওবোৰ চাই আপোনালোকে উপকৃত হৈছে তেনেহলে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব বুটামটো আপোনালোকে টিপি থব লগতে বেল আইকনটো আৰু যদি আপোনালোকে ফেসবুক পেজত মোক চাই আছে তেনেহলে লাইক বুটামটো টিপি শেয়াৰ কৰিবলৈ নাপাহৰিব অনাগত দিনত অন্যটা ভিডিও লৈ মই আকৌ আহিম আজিলৈ ধন্যবাদ